সকলকে আন্তরিক স্বাগতম জানাইছো মোর চ্যানেল বিটুপন্ন ফ্লিপটেসলে। বন্ধুসকল, আকৌ এটি অন্য টিউটোরিয়াল লৈ আপোনাকৰ সন্মুখত মই উপস্থিত হৈছো। আজিৰ টিউটোরিয়ালটো হল সান্নিধ্য ভূঞাৰ কেতেকি কেতেকি, এই গীতটি গীত টিউটোরিয়াল হিসাবে আগবঢ়াইছো। ইয়াৰ নোটেশ্যনখিনি মই আপোনালোকক মই স্ক্রিনত দি যাম, গতিকে আপোনালোকে বজাবলৈ সুবিধা হ'ব, নোটেশ্যনখিনি লিখি ল'ব আৰু খুব সুন্দৰকৈ আপোনালোকে বজাব পাৰিব। আৰু বন্ধুসকল, যদিহে আপোনালোকে আজি মোৰ চেনেলটো প্ৰথম চাইছে তেনেহ'লে চেনেলটো মোৰ ছাবস্ক্রাইব কৰি যাব, কিয়নো এনেধৰণৰ ভিডিঅ' মই আপলোড দি থাকোঁ। আপোনালোকৰ প্ৰথম বাহী শিক্ষাত বিগিনাৰ্ছৰ কাৰণে যথেষ্টখিনি মই ইয়াত পাঠদান দিয়া আছে, সেইখিনি আপোনালোকে চাব আৰু সেইখিনিৰ পৰা যথেষ্ট আপোনালোকক উপকৃত হ'ব। ঠিক আছে, আহক তেনেহ'লে আমি আজি সান্নিধ্য ভূঞাৰ কেতেকি কেতেকি গীতটি আৰম্ভ কৰোঁ। কেতেকি কেতেকি সুনুৰিণী প্ৰেমৰ বিষাৰ শুনা দৰদিতান, কেতেকি কেতেকি কেনেকৈ হৈছে কেতেকি কেতেকি রে গাসা রে গাসা, কেতেকি কেতেকি রে গাসা রে গাসা, কেতেকি কেতেকি রে গাসা রে গাসা, রে গাধা পাগারে হুনুরে নিরিনি, রে গাধা পাগারে হুনুরিনিরিনি, রে গাধা পাগারে হুনুরিনিরিনি, রে গাধা পাগারে হয়েছে। প্ৰেমৰ বিষাৰ শুনা দৰদিতান, চা চা গৰে চা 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 গৰে চা চা ধা ধা চা, চা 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 গৰে চা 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 গৰে চা চা ধা ধা চা, প্ৰেমৰ বিষাৰ শুনা দৰদিতান, সা সা গরে সা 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 গরে সা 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 গরে সা সা ধা ধা সা, তারপর আছে সিনকি সিনকি প্রাণরে সিনকি নুপুয়া বেদনারে গান, এটু একটাই হয়েছে, খালি সা ধা ধা সা আসলে সেটোর ঠাইত আমার এবার আহিব চাহ, একেটাই হ'ব মুঠতে, চাহ ধা ধা চাহ ক'ব নালাগে, চাহতে শেষ হ'ব এইটো, বাকী চব একেই ৰে গাছা হ'ব। চাহ চাহ গাৰে চাহ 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 গাৰে চাহ, গাৰে চাহটো খুব ফাষ্ট উঠিছে মানে, চাহ চাহ গাৰে চাহ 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 গাৰে চাহ চাহ ধা ধা চাহ, চাহ ধাৰা চাহ আছিলে প্ৰথমতে বিষ দৰদি টান, কিন্তু এইটোত আছে নুপুৱা বেদনাৰে গান, এইটো চাহতে আহিছে, চাহ চাহ গাৰে চাহ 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 গাৰে চাহ চাহ, ইমানটা আহিছে এইটো। তাৰপিছত আহিব মোৰ বুকুৰে মৰমহনা সুৰেৰে বহাগনা তুমি গোৱা এটি আশাৰে গান, মোৰ বুকুৰে মৰমহনাটো আহিব ধা পা, ধাপা ধাপা গা পা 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 ধাপা গা, ধা পা গা পা পা ধা পা গা, ফার্স্ট ধা পা গা পা পা ধা পা গা, ধাপা গা পা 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 ধাপা গা, ধাপা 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 গা পা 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 ধাপা গা, এইটো হৈছে মোৰ বুকুৰে মৰমহনা সুৰেৰে বহাগনা, সুৰেৰে বহাগনা হৈছে এই ধা কওঁতে নিটো অকণমান এনেকৈ কনচৰ হৈ গৈছে, সেইটো সুৰেৰে বহাগনা তুমি গোৱা এটি আশাৰে গান, তুমি গুৱাহাটী ৰে গাছা ৰে গাছা, আগৰটোৱে ৰে গাছা হৈছে, কিন্তু অকণমান লিপটো বেলেগ ধৰণে ফুটো দিব লাগিব, সেইটো
सारेगा आखरे गान बुक मोर बुकुरे मरोहन ढप ढप गा पप ढप गुरे बहागन गा पप ढप ग तुमी गुआती आखरे गान रे ग स रे ग स सा रे ग रे ग स रे ग स सा रे ग आखरे गान তাৰপিছত আহিব আকৌ একেটাকে আহিব খালি তাত যিটো মোৰ বুকুৰে মৰমহনা দিয়া আছে মোৰ বুকুৰে মৰমহনা মোৰ বুকুৰে মৰমহনা পিছৰ শাৰীত যেনিবা মোৰটো নাহে ডাইৰেক্ট বুকুৰে মৰমহনা পৰা আহিব বুকুৰে মৰমহনা সুৰেৰে বহাগনা তুমি গোৱা এটি আশাৰে গান এইটো এটা বেলেগ এটা হ'বলৈ গুচি আহিলে আগৰটো আছিলে আখৰে গান পিছতো আহিছে আখৰে গান এইটো দুটা বেলেগ এটা হ'ল আহিছে এইটো কেনেকৈ আহিছে দেখুৱাইছে বাকীখিনি একেই আছে বুকুৰে বুকুৰে মৰম হনাটো যিটো আছিলে গা পা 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 ধা পা গা এইটো বুকুৰে মৰম হনা একেটাই হৈছে সা ধা ধা সা সেইটো গুচি আহিলে এতিয়া গা পা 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 ধা পা গা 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 বুকুৰে মৰমহনা সুৰেৰে বহাগনা তুমি গোৱা এটি রে গা সা রে গা সা সেইটো গুচি আহিলে আশাৰে গান আগতো আছিলে আশাৰে গান এইটো আহিছে আশাৰে গান সাধা ৰাসা তাৰপিছতে তুমি গীতেৰে গৰা মোৰ মোৰে সোপান মনৰে মানসী এৰানা অভিমান তুমি গীতেৰে গঢ়া মোৰ মোৰে সোপান মনৰে মানসী এৰানা অভিমান ভাপাই ঢাপাঙ্গা পাপা পাধা পাগারে এইটো হৈছে ৰেৰে গুচি আহিছে নিটো অকণ কনচৰিয়াটো হৈছে সা ৰে ৰে গা আঙুলি এনেকুৱা হৈ গৈছে অকণ মৰমৰ সোপান কি আছিলে এইটো তুমি গীতেৰে গঢ়া মোৰ মোৰে সোপান ঢাপা গা পা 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 ঢাপা গা ৰে সা ৰে গা ঢাপা গা পা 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 ঢাপা গা ৰে সা ৰে গা মোৰ মোৰে সোপান মনৰে মানসী এৰানা অভিমান এতিয়া রে রে সাধা রে রে সাধা রে রে সাধা রে রে সাধা মানে স্বৰটো ফুটালে নহব অকল এনেকে দিলে নহব এইটো হব লাগিব তাৰ স্প্ৰিং হব লাগিব আঙুলিকেইটা ধাসা রে রে সাধা রে রে সাধা ধাসা এইটো
ढाक निटे नगर क्या टाँस को गीत खूब सुटी गीत बाकी जीखी आसे पास जीखी अंतरा आसे শুৱনী শুৱনী মোৰে নয়নমণি হিয়া ৰুমেৰে ৰখাই এটি মিঠা নাম একেখিনি নটেশ্যন একেখিনিয়ে যাব গতিকে পাছৰখিনি ইমান চিন্তা কৰিবলগীয়া নাই ওপৰৰ যিখিনি নটেশ্যন দিলোঁ সেইখিনি নটেশ্যনে পাছৰখিনি অন্তৰাত একেখিনি নটেশ্যনে বাজি থাকিব গীতটি বজাই ভাল পাব আমাৰ বিদ্যুৎ প্ৰীতম তোমাৰ এটি অনুৰোধ আছিল গতিকে তোমাৰ অনুৰোধ দেখি মই এই গীতটো দিলোঁ গতিকে তুমি নিশ্চয় ভাল পাইছা গীতটি বজাবা আৰু যেতিয়া বজাই পাৰিবা নিশ্চয় মোলৈ ভিডিঅ' এটা পঠাবা ভাল লাগিব মোৰ আজিলৈ তেতিয়াহ'লে টিউটৰিয়েল এইটোকে দিলোঁ পুনৰ আকৌ এদিন নতুন টিউটৰিয়েল আপোনালোকৰ সন্মুখ উপস্থিত হ'ম তেতিয়ালৈকে ধন্যবাদ।